हेलो मैम, वेलकम बैक माय यूट्यूब चैनल नसी कई अपोय असामिस बिहु के प्रोग्राम में एक बला है लंका हवाई पुटा दुनों कल पकड़ी जाए आई एक बार दुनों लहग जाए तो पता ना कहाँ गए मैम जिंग बिना से Oh, happy.
আছো বিহু খুড়ি আমি এটা প্রদর্শন করব রোজ বল্ল পাঠকে জুই কন্ত্রা আৰু প্ৰতিবাদৰ হাজাৰ জনৰ হাজাৰ মনত জুই ক্ৰোধ আৰু আক্ষেপৰ সিংহাৰ ধোঁৱাই আৱৰিল আকাশ শান্তিৰ বাটো এই নাই সিংহাৰ ধোঁৱাই আৱৰিল আকাশ শান্তিৰ বাটো এই নাই বৰ দৈচিয়া যেন আহিছি গ'ল তই চাগে গমেই নেপালি তই চাগে গমেই নেপালি এইবাৰ ককাই বিহু নহয় আজি থলো সকীয়াই জুই জ্বলিছে দুচকু জিকিটা পাতৰ ৰং নাই দুহাতত জোৰ নকৰে সি আপোনাৰ জ্ঞাপন কৰিছো আৰু হিচাপে লৈ তেওঁলোকে প্ৰদৰ্শন কৰিব বিহু নৃত্য